ছাত্ৰ ছাত্ৰীসকল সমান্তৰ প্ৰগতিৰ ফাইভ পইণ্ট ওৱান অনুশীলনটিটো আজি তোমালোকৰ কাৰণে আৰম্ভ কৰিছোঁ এতিয়া তোমালোকৰ প্ৰথম প্ৰশ্নটো হাতত লৈছোঁ আৰু প্ৰশ্নটো মই পঢ়ি দিছোঁ দিয়া আছে তলৰ পৰিস্থিতিবিলাকৰ লগত জড়িত সংখ্যাৰ তালিকাবিলাকৰ কোনবিলাকে সমান্তৰ প্ৰগতি গঠন কৰিব আৰু কিয় কৰিব এতিয়া নাম্বাৰ ওৱান আমি কৰিম তাৰ কাৰণে পঢ়ি লৈছোঁ আকৌ প্ৰথম কিলোমিটাৰ টেক্সিৰ ভাড়া পোন্ধৰ টকা তাৰ পিছৰ প্ৰতি অতিৰিক্ত কিলোমিটাৰ আঠ টকাকৈ হ'লে প্ৰতি কিলোমিটাৰৰ অন্তত টেক্সিৰ ভাড়া উলিয়াব লাগে এনেকৈ আমি অলপ উলিয়াই লওঁ উলিয়াই লোৱাৰ পিছত সেই যিবোৰ সংখ্যা বা পদ পাম আমি সমান্তৰ প্ৰগতিত আছেনে নাই আমি চাম এতিয়া প্ৰথমতে চোৱা প্ৰথম যেতিয়া টেক্সিত উঠিবা তেতিয়া প্ৰথম এক কিলোমিটাৰ গ'লে ভাড়া পোন্ধৰ টকাকৈ দিব লাগিব কিন্তু পিছৰ পৰৱৰ্তী যিবিলাক তুমি দূৰত এক কিলোমিটাৰ যাবা কিন্তু প্ৰতিবাৰতে তুমি আঠ টকাকৈ বাঢ়ি যাব এতিয়া তোমালোকে চোৱা প্ৰথম কিলোমিটাৰ ভাড়া কিমান আছে পোন্ধৰ টকা আমি সদায় কৈছিলোঁ যে সমান্তৰ প্ৰগতিত পদবিলাকক আমি এ ৱান এ টু এ থ্ৰী এনেকুৱাকৈ বুজাম এতিয়া প্ৰথম যিটো ভাড়া আছে পোন্ধৰ টকা আমি এ ওৱান বুলি কৈছোঁ দ্বিতীয় কিলোমিটাৰ যাব সময়ত কি হ'ব প্ৰথম কিলোমিটাৰ পোন্ধৰ টকাটোত দিব থাকিবই লগত আকৌ আঠ টকা এটা আমি বেছিকৈ দিব লাগে পৰৱৰ্তীতো আঠ টকা বাঢ়ি যাব তেইছ টকা হ'ল তৃতীয় কিলোমিটাৰ ভাড়া আমি এ থ্ৰী কিমান হ'ব টুৱেণ্টি থ্ৰী লগত আকৌ এইট টকা ৰুপিজ বাঢ়ি যাব থাৰ্টি ওৱান হ'ব আৰু চতুৰ্থ কিলোমিটাৰ কিমান হ'ব থাৰ্টি ওৱান প্লাছ এইট থাৰ্টি নাইন এনেকৈ আমাৰ পঞ্চম ষষ্ঠ এনেকৈ গৈ থাকিব আমি বেছি নালাগে অন্ততঃ চাৰিটামান সংখ্যাৰ কাৰণে আমি সমান্তৰা প্ৰগতি হয়নে নহয় আমি পৰীক্ষা কৰিম এতিয়া অনুক্ৰমৰ পদবোৰ হ'ল কিমান ফিফটিন টুৱেণ্টি থ্ৰী থাৰ্টি ওৱান থাৰ্টি নাইন আৰু পিছত আছে আমি উলিয়াব নালাগে এতিয়া আমি কি কৰিম জানানে অন্তৰবোৰ সমান হয়নে নহয় সমান্তৰ নহয় অন্তৰ মানে দ্বিতীয়টোৰ পৰা প্ৰথমটো আমি আগতেই কৈছোঁ যে এ ৱান এ টু এ থ্ৰী এই পদবিলাকক প্ৰথমটোক কয় এ ওৱান এইটোক কয় এ টু এইটো এ থ্ৰী এ ফ'ৰ এনেকৈ গৈ থাকিব গতিকে এ টুৰ পৰা এ ওৱান এ টুৰ পৰা এ ওৱান তাৰমানে টুৱেণ্টি থ্ৰীৰ পৰা ফিফটিন মাইনাছ কৰিলে কিমান পালোঁ এইট আকৌ তেনেকৈ এইটো এ থ্ৰী হ'ব এ থ্ৰি পৰা এ টু মাইনাছ কৰিলোঁ কিমান পালোঁ এইট আকৌ এ ফ'ৰ পৰা এ থ্ৰী কিমান পালোঁ এইট তে প্ৰত্যেক ক্ষেত্ৰতে আমি অন্তৰ অন্তৰ মানে হ'ল বিয়োগ ফলটো আমি কি পাইছোঁ একে পাইছোঁ গতিকে কি হ'ল কথাটো যে দুটা ওচৰাচৰি পদৰ অন্তৰ এইট গতিকে পদবোৰে কি হ'ব সমান্তৰ প্ৰগতি গঠন কৰিব গতিকে প্ৰশ্নটো টান নহয় গতিকে আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ ওৱান আৰু টুটো মই পঢ়ি দিছোঁ এটা গেছ চিলিণ্ডাৰৰ পৰা ভেকুৱাম পাম এটাই এবাৰত চিলিণ্ডাৰৰ পৰা চিলিণ্ডাৰত থকা বায়ু ওৱান বাই ফ'ৰ অংশ নিষ্কাশন কৰিলে সেই চিলিণ্ডাৰটো প্ৰতিবাৰ নিষ্কাশনৰ পিছত ৰৈ যোৱা বায়ুৰ পৰিমাণ আমি থকা প্ৰতিবাৰ নিষ্কাশন কৰাৰ পিছত যিবিলাক থাকিব সেই মানে পদবোৰ সমান্তৰাগতি গঠন কৰে নাই আমি চাব লাগে আমি প্ৰথমতে চিলিণ্ডাৰত কিমাননো বায়ু আছিলে প্ৰথম সেইটো ধৰি ল'ব লাগিব আমি ধৰি ল'লোঁ চিলিণ্ডাৰৰ আৰম্ভণিত বায়ু আছিলে এক্স ঘনায়ক আমি প্ৰথমতে থকাটো এ ওৱান বুলি কওঁ এক্স ঘনায়ক প্ৰথমবাৰ নিষ্কাশন কৰিলে কিমান নিষ্কাশন কৰিলে যে এক্স ঘনায়কৰ পৰা নিষ্কাশন মানে ওলাই যোৱা কমি যোৱা গতিকে এক্স মাইনাছ ওৱান ফৰ্থক কি হ'ব এক্স হ'ব গতিকে এক্সৰ পৰা চাৰিভাগৰ এক অংশত কৰিলে এতিয়া তোমাৰ লখাগলোঁ এইটো কিমান হ'ব ফ'ৰ এক্স মাইনাছ এক্স থ্ৰী এক্স বা এতিয়া দ্বিতীয়বাৰত আমাৰ বায়ু কিমান আছে চিলিণ্ডাৰটোত এইটো আকৌ এই এইখিনি বায়ুৰ পৰা আকৌ ওৱান ফ'ৰ্থ উলিয়াই লৈ যাব গতিকে এইখিনি বায়ু এতিয়া আছে এই বায়ুখিনিৰ পৰা আকৌ ওৱান ফ'ৰ্থ লৈ যাব গতিকে কিমান হ'ব এইটো অংক কৰিলে আমি থ্ৰী এক্স হ'ব চাৰি চাৰিখন ষোল্ল হ'ব তোমালোকে লসাগুলৈ কৰিলে কিমান পাবাগে ষোল্লভাগৰ নাইন এক্স পাবা আকৌ এই বায়ুখিনিৰ পৰা আকৌ কিমান লৈ যাব ওৱান বাই ফ'ৰ লৈ যাব গতিকে আমি কি পাম এইটো নাইন এক্স বাই চাৰি ষোলং চৌষষ্ঠি গতিকে তোমাৰ লসাগু লোৱাৰ পিছত চৌষষ্ঠি ভাগৰ সাতাইছ এক্স পাবা এনেকৈ তুমি কৰি কৰি গৈ থাকিব পাৰিবা এতিয়া আমি কি পালোগৈ বাৰু এতিয়া আমি পদবোৰ কি পালোগৈ বাৰু আমি পদবোৰ কি হ'লগৈ প্ৰগতিটোৰ পদবোৰ অনুক্ৰমটোৰ পদবোৰ অনুক্ৰমৰ পদবোৰ তুমি কি কি পালা প্ৰথমতে এক্স পালা তাৰপিছত থ্ৰী এক্স বাই ফ'ৰ পালা নাইন এক্স বাই কি পালা ছিক্সটিন পালা তাৰপিছত এইটো টুৱেণ্টি ছেভেন এক্স বাই কিমান পালা ছিক্সটি ফ'ৰ এনেকৈ এইখিনি পাই তুমি গ'লা আৰু ওলাব কৰিলে আমি নালাগে মিনিমাম চাৰিটা পদৰ কাৰণে প পৰীক্ষাটো কৰিলেই সমাধানটো সম্পূৰ্ণ হ'ব এতিয়া আমি কি কৰিম বাৰু প্ৰথম এ টু পৰা এ ওৱান এইটোক তোমালোকে এ ওৱান এ টু এ টু এ টু এ থ্ৰী এই টু এ ফ'ৰ তোমালোকে জানা যে সমান প্ৰগতি এটাৰ আমি পদবিলাকক এ ৱান এ টু এ থ্ৰী এনেকৈ আমি এ ফৰে বুজাব পাৰোঁ গতিকে আমাৰ কি হ'ব থ্ৰী এক্সৰ পৰা থ্ৰী এক্স বাই ফ'ৰৰ পৰা এক্সটো মাইনাছ কৰা ফ'ৰটো লখাগো হ'ব থ্ৰী এক্স মাইনাছ ফ'ৰ এক্স কিমান পাবাগে মাইনাছ এক্স বাই ফ'ৰ পালা আকৌ থাৰ্ড টুৰ পৰা তাৰমানে এ থ্ৰীৰ পৰা আকৌ এ টু মাইনাছ কৰা নাইন এক্স বাই ছিক্সটিন মাইনাছ থ্ৰী এক্স বাই কিমান হ'ব ফ'ৰ লখাগুণলৈ কিমান হ'ব ছিক্সটিন হ'ব ষোল্ল আৰু চাৰি লখাগো ষোল্ল তাৰপিছত নাইন এক্স তাৰপিছত চাৰি এ হ'ল চাৰিবাৰখনকৈ চাৰি তিনিগুণ বাৰ এক্স ন গতিকে আমাৰ ন পৰা বাৰ গ'লে মাইনাছ থ্ৰী এক্স বাই ছিক্সটিন আমি দুটা কৰোঁতেই গম পালোঁ কি গম পালোঁ বাৰু যে পাৰ্থক্য পাৰ্থক্য সদায় কি হ'ব লাগে অন্তৰটো একে হ'ব লাগে গতিকে পাৰ্থক্য আৰু আমি কৰাৰ কোনো প্ৰয়োজনেই নাই কেলে নাই প্ৰথম দুটাতে আমি গম পাইয়ে গৈছোঁ যে পাৰ্থক্য একে নহয় এতেকে এ টু মাইনাছ এ ওৱান নট ইকুৱেল টু এ থ্ৰী মাইনাছ এ টু গতিকে অন্তৰ দুটা ওচৰা ওচৰি কনজিকিউটিভ ওচৰা ওচৰি পদৰ অন্তৰ সমান নহয় গতিকে পদবোৰে এ পি সমান্তৰ প্ৰগতি গঠন নকৰে আমি ইংৰাজীতে দিব পাৰোঁ সমান্তৰ প্ৰগতি বুলি নিলিখি এ পি বুলি লিখিব পাৰোঁ গতিকে দুটা ওচৰাচৰি পদৰ অন্তৰ সমান নহয় পদবোৰে গতিকে গতিকে পদবোৰে এ পি গঠন নকৰে গতিকে আমাৰ দুই নম্বৰটো সম্পূৰ্ণ হ'ল আমি তিনি নম্বৰটো লৈ যাওঁ ওৱানৰ থ্ৰীটো লৈছোঁ পঢ়ি দিছোঁ এটা কুঁৱা খান্দোতে প্ৰথম মিটাৰ খৰচ এশ পঞ্চাছ টকা তাৰ পিছৰ প্ৰতি মিটাৰত পঞ্চাছ টকাকৈ লাগিলে প্ৰতি মিটাৰ খন্দাৰ পিছত কুঁৱাৰ খন্দাৰ খৰচবিলাক সমান্তৰা প্ৰগতিত আছে নাই উলিয়াব লাগে এই অংকটো তোমালোকৰ প্ৰথম অংকটো ওৱানৰ ওৱানটোৰ লগত একে যিটো টেক্সি ভাড়া তোমালোকে কৰি আহিছিলা সেইটোৰ লগত প্ৰায় একে যেতিয়া প্ৰথম এক মিটাৰ খান্দিব এক মিটাৰ কুঁৱা খান্দোতে খৰচ যিটো আমি এ ৱান বুলি কওঁ প্ৰথম মানুহ এশ পঞ্চাছ টকা দ্বিতীয়বাৰ কুঁৱা খান্দিবলৈ যেতিয়া যাবা এশ পঞ্চাছ টকা প্ৰথমটো থাকিবই আৰু পঞ্চাছ টকাকৈ প্ৰতিবাৰ এক মিটাৰ এক মিটাৰ খান্দি যাওঁতে বাঢ়ি বাঢ়ি গৈ থাকিব কিমান হ'লগৈ দুশ টকা আকৌ দুশ টকাৰ লগত আকৌ যেতিয়া আকৌ পিছৰ এক মিটাৰ এটাত থাৰ্ড এক মিটাৰ এটা খুন্দি খান্দিব তেতিয়া দুশ টকাৰ লগত আকৌ পঞ্চাছ টকা জোৰা দি পেলাই কিমান বাৰমগৈ দুশ পঞ্চাছ আকৌ তেনেকৈ চতুৰ্থ মিটাৰ যেতিয়া খান্দিবলৈ ল'ব তেতিয়া দুশ পঞ্চাছৰ লগত আকৌ পঞ্চাছ টকা মানে প্ৰথমতেহে দামটোত এশ পঞ্চাছ টকা তাৰ পিছৰ এক মিটাৰবিলাকত খৰচ অকল পঞ্চাছ টকাকৈহে বাঢ়িব গতিকে আমি চাৰিটা উলিয়াই ল'লোঁ মিনিমাম অতি কমেও চাৰিটামান পদ তোমালোকে উলিয়াই ল'বা এতিয়া এতিয়া অনুক্ৰমটোৰ পদবোৰ কি পালোঁ এশ পঞ্চাছ দুশ দুশ পঞ্চাছ তিনিশ আৰু আছে আমি উলিওৱা নাই এতিয়া আমি কি কৰিম এতিয়া সমান্তৰত থাকিবলৈ হ'লে কি ক'ব লাগিব দুটা ওচৰাচৰি পদত এ টু এ টু এ ওৱান এ টু এ থ্ৰী এ ফ'ৰ ইত্যাদি এতিয়া এ টু পৰা এ ওৱান এ টু পৰা এ ওৱান বিয়োগ কৰাৰ পিছত কিমান পাম পঞ্চাছ আকৌ এ থ্ৰী বা এ টু ওচৰাচৰি পদ হ'ব লাগিব কিমান পালোঁ পঞ্চাছ আকৌ এ ফ'ৰ পৰা এ থ্ৰী পঞ্চাছ পালোঁ তাৰমানে ইয়াৰ পৰাই আমি কি বুজি পালোঁ যে যিকোনো দুটা যদি আমি ওচৰাচৰি পদৰ অন্তৰ লওঁ মানে বিয়োগখন লওঁ সিহঁতৰ একে ফলাফল পাওঁ মানে একে অন্তৰ ওলাব এক বিয়োগ ফলটো একে ওলাব গতিকে আমি ক'বগৈ পাৰোঁ কি ক'ব পাৰোঁ যে দুটা ওচৰাচৰি দুটা ওচৰাচৰি ওপৰত মই লিখিছোঁ দুটা ওচৰা ওচৰি পদৰ অন্তৰ কিমান পাইছোঁ আমি ফিফটি পাইছোঁ অন্তৰ একে গতিকে কি হ'ব পদবোৰে এ পি সমান্তৰ প্ৰগতি মানে এইথমেটিক প্ৰগেচন এ পি গঠন কৰিব গতিকে এইটো তোমালোকৰ শেষ হ'ল একৰ আমি এতিয়া অন্তিমটো প্ৰশ্ন হাতত লৈছোঁ ওৱানৰ অন্তিম প্ৰশ্ন ফ'ৰটো আমি হাতত লৈছোঁ দহ হেজাৰ টকা বছৰি এইট পাৰ্চেণ্ট মিশ্ৰ সূত্ৰৰ হাৰত জমা কৰিলে সেই একাউণ্টত প্ৰতি বছৰে থাকিব লগা ধনৰ পৰিমাণ তাৰমানে আমি মিশ্ৰ সূত্ৰৰ সূত্ৰটো জানিব লাগিব তোমালোকৰ ঐকিক নিয়মতো উলিয়াব পাৰিবা ঐকিক নিয়মত কৰিলে তোমালোকৰ অংকটো যথেষ্ট দীঘলীয়া হ'ব আৰু সূত্ৰ ব্যৱহাৰ কৰিলে অংকবোৰ কি হয় চুটি হয় তোমালোকে মিশ্ৰ সূত্ৰৰ সূত্ৰটো তোমালোকে জানা যে এইবোৰ আগত পাই আহিছা পি ইন্টু ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হোল টু দিপা হোল টু দিপা এন এইটো হ'ল মিশ্ৰ সূত্ৰৰ সবৃদ্ধিমূলৰ সূত্ৰ গতিকে ইয়াত পি মানে হ'ল মূলধন ওৱান প্লাছ আৰ মানে হ'ল সোতৰ হাৰ আৰু এনটো হ'ল বছৰৰ সংখ্যা আমি এতিয়া প্ৰথম বছৰ বেংকত থ'বলৈ কিমান দিছোঁ দহ হেজাৰ টকা যেতিয়া দ্বিতীয় বছৰ হৈছে দ্বিতীয় বছৰ এবছৰ সম্পূৰ্ণ হৈছে তাৰমানে এবছৰ সম্পূৰ্ণ হোৱাৰ পিছত সেইকাৰণে ইয়াত আহিব ওৱান এন গতিকে কথাটো এনেকৈ বুজিব পাৰি ধৰা এইটো দুহেজাৰ চনত তুমি থৈছিলা দুহেজাৰ এক চনলৈ গ'ল গতিকে আমাৰ পিছৰ বছৰত এইটো যদি দুহেজাৰ চন হয় এইটো দুহেজাৰ এক চন হয় গতিকে যদিও আমি দ্বিতীয় বছৰ লিখিছোঁ ইয়াত ইয়াত কিন্তু আমি একহে ব্যৱহাৰ কৰিম কাৰণ ইয়াৰ পৰা ইয়ালৈ কিমান হ'ব এবছৰ আকৌ ইয়াত যদি দুহেজাৰ দুই লিখোঁ আমি দুহেজাৰ চনৰ পৰা ইয়াত দুই চনলৈ কিমান হ'ব দুবছৰ হ'ব গতিকে আমি সূত্ৰটোত কি লিখিব লাগিব দুই লিখিব লাগিব গতিকে তোমালোকে যথা স্থানত পি আৰ আৰু এনৰ মান তোমালোকে বহালা বহাৰ পিছত এইটো কি হ'ল ওৱান প্লাছ এইট বাই হাণ্ড্ৰেড হাণ্ড্ৰেডৰ লগত ওৱান কি কৰিলোঁ পূৰণ কৰিলোঁ হাণ্ড্ৰেড হ'ল হাণ্ড্ৰেড প্লাছ এইট হাণ্ড্ৰেড এইট হ'ল জিৰ' জিৰ' কেঞ্চেল কৰিলা ওৱান জিৰ' এইটৰ লগত হাণ্ড্ৰেড মাল্টিপ্লাই বা পূৰণ কৰাৰ পিছত দহ হেজাৰ আঠশ টকা পালা দ্বিতীয় পিছৰ পিছত এতিয়া ইয়াত সোতে মোলে সোমাই আছে গতিকে সেইটো মূলধন বুলি যদিও লিখিছোঁ আচলতে এইটো সবৃদ্ধি মূল তে মূলধন আৰু সু দ্বিতীয় বছৰৰ মূলধন মানে তৃতীয় বছৰ ঠিক তেনেকৈ মূলধন তোমালোকে উলিয়াই লোৱা আকৌ দহ হেজাৰ টকা একেখিনি টকাৰ ওপৰতে উলিয়াব লাগিব দুবছৰ এইটো কিমান হ'ব এক যোগ এশভাগৰ আঠ মানে এশভাগৰ এশ আঠ হ'ব তেনেকুৱা কেইটা দুটা দুবাৰ লিখিছোঁ শূন্য দুটা শূন্য দুটা শূন্য ইয়াত চাৰিটা কাটি পেলালা ওৱান জিৰ' এইট ওৱান জিৰ' এইট দুটা পূৰণ কৰাৰ পিছত ইমান পালা গতিকে তুমি যদি আকৌ চতুৰ্থ বছৰৰ কাৰণে কৰা ইয়াত আকৌ তোমাৰ তিনি আহিব অংকটো দাঙি গৈ থাকিব গতিকে ইমানখিনি কৰাৰ প্ৰয়োজন নাই তে তোমালোকে এতিয়া চোৱা কি পালাগে যে অনুক্ৰমৰ আমি এতিয়া এইটো অনুক্ৰমটো সমান্তৰ হয়নে নহয় সেইটো চাব লাগিব অনুপ্ৰমৰ পদবোৰ কি পালোঁ প্ৰথম দহ হেজাৰ টকা তাৰপিছত এইটো আমি কি বুলি লিখিব পাৰোঁ এইটো এ থ্ৰী বাৰু আমি তিনিটাই উলিয়াইছোঁ এ টু দহ হেজাৰ আঠশ আৰু এ থ্ৰী ইমান এতিয়া এইটো সমান্তৰ হ'বৰ কাৰণে টেষ্ট কৰিব লাগিব গতিকে কেনেকৈ টেষ্ট কৰিম আমি আমি টেষ্ট কৰিম দ্বিতীয়টোৰ পৰা প্ৰথমটো তৃতীয়টোৰ পৰা দ্বিতীয়টো এনেকৈ যদি অন্তৰটো একে পাওঁ তেনেহ'লে আমাৰ কি হ'ব সমান্তৰ গতিকে এ পি গঠন কৰিব গতিকে এ টু মাইনাছ এ ৱান কিমান হ'ব দহ হেজাৰ আঠশ মাইনাছ দহ হেজাৰ কিমান পালাগৈ এইটো আঠশ টকা পালা আঠশ পালা বুলিয়েই বাৰু তেনেকৈ এককটো লিখিব আকৌ এই থ্ৰী পা এই টু এই থ্ৰী কিমান পালা ওৱান ওৱান ছিক্স ছিক্স ফ'ৰ মাইনাছ দহ হেজাৰ আঠশ এইটো বিক কৰিলে কিমান পাবা তোমালোকে ছিক্সটি ফ'ৰ আহিব তাৰপিছত ষোল্ল আঠ গ'ল আঠ দেখা পাইছা যে অন্তৰ দুটা বেলেগ বেলেগ ওলাল গতিকে আমি আৰু কৰাৰ প্ৰয়োজনেই নাই গতিকে আমি কি লিখিলোঁ যে এ টু মাইনাছ এ ওৱানৰ অন্তৰটো সমান নহয় এ থ্ৰী মাইনাছ এ টু গতিকে পদবোৰে এ পি এ পি মানে সমান্তৰ প্ৰগতি এইথ মেট্ৰিক প্ৰগেশ্যন গঠন নকৰে এতিয়া এইটো আমাৰ এক নম্বৰ চাৰিটা প্ৰশ্ন সম্পূৰ্ণ হ'ল আমি এতিয়া কুৱেশ্যন নম্বৰ টুলৈ আগবাঢ়োঁ কুৱেশ্যন টুটো মই পঢ়ি লৈছোঁ যদি প্ৰথম পদ এ সাধাৰণ অন্তৰ ডি তলত দিয়া ধৰণৰ তেন্তে প্ৰতিটো এবিৰে প্ৰথম চাৰিটা পদ লিখিবলৈ কৈছে এতিয়া তোমালোকৰ নাম্বাৰ ওৱানৰ দিছে এ ইকুৱেল টু টেন ডি ইকুৱেল টু টেন এতিয়া তোমালোকে এটা কথা জানা তোমালোকে সাধাৰণ পদ জেনেৰেল টাৰ্ম মই তোমালোকক কৈছিলোঁ প পাতনিৰ যিটো ভিডিঅ' আছিলে আমি পদবিলাকক এ টোক এ ওৱান বুলি কওঁ এ টুক এ টু বুলি কওঁ এ টুক এ থ্ৰী বুলি কওঁ এ টু এ ফ'ৰ এনেকৈ গৈ থাকিব এ ওৱান মানে এ এ টু মানে এ প্লাছ ডি এইবোৰ হ'ল সমান্তৰ প্ৰগতিৰ সাধাৰণ পদ এতিয়া এ আৰু ডি তোমালোকক দিয়া আছে এতিয়া এ ওৱান এ ওৱান মানে সদায় আমি যিটো প্ৰথম পদ এ ওৱান বুলি কওঁ তাৰ আচল নামটো এহে গতিকে এ আমি কি পালোঁ টেন পালোঁ প্ৰথম পদ হ'লেই দ্বিতীয় পদ এইটোক কি বুলি দ্বিতীয় পদতকৈ আমি কি বুলি কৈছোঁ এ প্লাছ ডি গতিকে এ প্লাছ ডি এ মানে কিমান তোমাৰ টেন আৰু ডি মানে কিমান টেন বঢ়াই দিলা টুৱেণ্টি পালা এ থ্ৰী এ থ্ৰীত কি আছে এ প্লাছ টু এইচ ডি এ প্লাছ টু এইচ ডি এ মানে টেন টু ইনটু ডি টু ইন টু টেন দুই দহ বিছ দহ ত্ৰিছ হ'লগৈ এ ফ'ৰ এ প্লাছ থ্ৰী ডি এ প্লাছ থ্ৰী ডি গতিকে এমান টেন থ্ৰী ডি মান হ'ল দহ তিনি নং ত্ৰিছ চল্লিছ গতিকে তোমালোকৰ চাৰিটা পথ উলিয়াবলৈ গৈছিলে গতিকে প্ৰথমটো আমাৰ হৈয়ে গ'ল এতিয়া আমি দুই নম্বৰটো কৰি দিওঁ টু টুটোত তোমালোকৰ এ আৰু ডি মান দিয়া আছে এই মান মাইনাছ টু ডি মান জিৰ' গতিকে এ ৱান এ ওৱানটোৱে কি বুজায় সদায় এ বুজায় গতিকে এইমান আমাৰ মাইনাছ টু আছে এ টু এ টু মানে আমাৰ এ প্লাছ ডি এইবোৰ কৰা নিয়ম বেলেগ বেলেগ বহুত আছে তোমালোকে সূত্ৰৰ দ্বাৰা যদি কৰা আমি সাধাৰণ পদৰ যিটো নিয়ম আছিলে আমি সেইটোৰ জৰিয়তে কৰিছোঁ এ প্লাছ ডি এ মানে মাইনাছ টু প্লাছ জিৰ' গতিকে জিৰ' প্লাছ কৰিলে পদৰ সলনি নহয় মাইনাছ টুৱে থাকিব এ প্লাছ থ্ৰী দি এই মানে মাইনাছ টু টু ইন টু জিৰ' জিৰ' হৈ যাব আকৌ মাইনাছ টুৱে থাকিব গতিকে এ ফ'ৰলৈকে চব মাইনাছ টু ওলালে গতিকে আমাৰ চাৰিটা বধ হৈ গ'ল এতিয়া আমি টুৰে থ্ৰীটো কৰিবলৈ লৈছোঁ থ্ৰীটোত আমাৰ কি লিখা আছে এ মান ফ'ৰ ডি মান মাইনাছ থ্ৰী তোমালোকে আকৌ আগৰ দৰেই কৰা এ ওৱান মানে কাৰ কথা কৈছে ফ'ৰৰ কথা কৈছে সেইটো এ বুলিয়ে ধৰে সদায় এ ৱানটো সদায় এ বুলি কয় আৰু এটো মানে কি এ প্লাছ ডি আকৌ তোমালোকে এ আৰু ডি ইমান বঢ়াই দিয়া চাৰি বা প্লাছ মাইনাছ মাইনাছ চাৰি বা তিনিবি কৰিলে কিমান হ'ব এক থাকিব ওৱান থাকিব এ প্লাছ টু দি ফ'ৰ থাকিলেই প্লাছ টু ডি ৱান মাইনাছ থ্ৰী দুই তিনিগুণ ছয় মাইনাছ ছিক্স মাইনাছ টু পাবা বি কৰাৰ পিছত এ প্লাছ থ্ৰী দি সেইটো এ ফৰ ফ'ৰ প্লাছ থ্ৰী মাইনাছ থ্ৰী থ্ৰী ইন টু মাইনাছ থ্ৰী এতিয়া ফ'ৰ প্লাছ মাইনাছ মাইনাছ তিনি তিনিগুণ ন চাৰি টু গ'ল পাঁচ গোটেই মাইনাছ ফাইভ পালে গতিকে প্ৰথম চাৰিটা ফ'ত তোমালোকৰ ওলাই গ'ল এতিয়া আমি আকৌ তিনি নম্বৰটো কৰোঁ থ্ৰী শেষ হোৱাৰ পিছত আমি এতিয়া ফ'ৰটো হাতত লৈছোঁ ফ'ৰটোত কি আছে তোমালোকৰ এ ইকুল টু মাইনাছ ওৱান ডি ইকুল টু হাফ আকৌ আগৰ দৰে তোমালোকে আৰম্ভ কৰা এ ওৱান মানে ইয়াত মাইনাছ ওৱানৰ কথা কৈছে এ টু মানে হ'ল এ প্লাছ ডি এ প্লাছ ডি এ ঠাইত তোমালোকে মাইনাছ ওৱান পাতিলা ডি ঠাইত হাফ পাতিলা আৰু যেতিয়া ভগ্নাংশ আহি গ'ল লাগুৰ কথা আহি গ'ল টু হ'ল গতিকে টু হ'লে মাইনাছ টু প্লাছ ওৱান গতিকে মাইনাছ টু প্লাছ ওৱান মানে হ'ল মাইনাছ হাফ হ'ব মাইনাছ টু পা প্লাছ ওৱান গ'লে মাইনাছ ওৱান থাকিব হাফ হ'ব এ থ্ৰী মানে এ প্লাছ টু দি এ মানে মাইনাছ ওৱান পাতিলা প্লাছ থাকিলে টু ডি মান দুভাগৰে এক পাতিলা টু টু কটা গ'ল মাইনাছ ওৱান প্লাছ ওৱান থাকিলা মাইনাছ ওৱান প্লাছ ওৱান কটা গ'লে তোমালোকৰ কি থাকিব জিৰ' থাকিব আকৌ এ ফ'ৰ এ প্লাছ থ্ৰী দি এ মানে মাইনাছ ওৱান পতা প্লাছ থ্ৰী ইন টু হাফ গতিকে কি হ'ব থ্ৰী ইণ্টু হাফ হ'লে এইটো থ্ৰী টু ওৱানৰ লগত পোন্ধৰ থ্ৰী বাই টু হ'ব গতিকে মাইনাছ ওৱান প্লাছ থ্ৰী বাই টু আকৌ টু লাগু ল'লা টু টু আকৌ মাইনাছ ওৱানৰ লগত পোন্ধৰ মাইনাছ টু প্লাছ থ্ৰী বাই টু তিনিৰ পৰা দুই গ'লে এক হ'ব গতিকে তোমালোকে এটা দুটা তিনিটা চাৰিটা পথ পাই গ'লা এতিয়া আমি অন্তিমটো প্ৰশ্ন তাৰমানে টুৰ অন্তিমটো প্ৰশ্ন ভি মানে পাঁচ নম্বৰটো কৰিম এতিয়া কুৱেশ্যন টুৰ অন্তিমটো প্ৰশ্ন ফাইভ হাতত লৈছোঁ আৰু তোমালোকৰ মানসমূহ দিয়া আছে এ মানে ওৱান পইণ্ট টু ফাইভ মাইনাছত আছে আৰু ডি মানুহ মাইনাছত আছে জিৰ' পইণ্ট টু ফাইভ গতিকে এ ওৱান তোমালোকে ওলাই লয় আৰু প্ৰথম পদটোৱেই হ'ল এ ওৱান গতিকে সেইটো দিগদাৰী নাই এ টুৰ পৰা তোমালোকে কি কৰিব লাগিব এ প্লাছ ডি মানে এৰ লগত ডি টু প্লাছ কৰিব লাগিব এ মান এইটো পালা ডি মান মাইনাছ জিৰ' পইণ্ট টু ফাইভ যিহেতু দুইটা পদেই মাইনাছ গতিকে আমি কি কৰিব লাগিব প্লাছে মানে মাইনাছ দুইটা মাইনাছ হ'লে কি কৰিব লাগিব মাইনাছৰ যোগফল দুইটা প্লাছ কৰি পেলাই আকৌ মাইনাছ দিব লাগিব গতিকে আল্টিমেটলি তোমালোক কি পালা মাইনাছ ওৱান পইণ্ট ফাইভ জিৰ' আকৌ এইঠি এ প্লাছ টু এছ দি আকৌ ইমান পাতিলা প্লাছ টু ইন টু মাইনাছ জিৰ' পইণ্ট টু ফাইভক পূৰণ কৰিলে কিমান হ'ব পঁচিছক দুইটা পূৰণ কৰিলে পঞ্চাছ হ'ব কিন্তু দশমিকটো দুটা আগতেই দিব লাগিব আৰু দুইটা নিগেটিভহে আছে গতিকে নিগেটিভৰ যোগফল কিমান হ'ব ওৱান পইণ্ট ছেভেন ফাইভ দুইটা আগতে মাইনাছ থাকিলে কি কৰিবা প্লাছ কৰি পেলাই আকৌ মাইনাছ দি বা আকৌ এ ফ'ৰ এ প্লাছ থ্ৰী দি মাইনাছ ওৱান পইণ্ট টু ফাইভ আকৌ তিনিৰে পূৰণ কৰিব লাগিব কাক কৰিব লাগিব জিৰ' পইণ্ট টু ফাইভ মাইনাছত আছে এতিয়া পঁচিছক তিনিৰে পূৰণ কৰি পেলাই পয়সত্তৰ হ'ব কিন্তু মাইনাছত হ'ব এতিয়া দুইটা প্লাছ কৰি আছোঁ কি পালোঁগৈ টু পইণ্ট জিৰ' জিৰ' আমি এয়া জিৰ' দুটা নেপাতি পেলাই অকল মাইনাছ টুও পাতিব পাৰোঁ গতিকে তোমালোকৰ এটা দুটা তিনিটা চাৰিটা পদিয়াবলৈ কৈছে গতিকে চাৰিটা পদ তোমালোকক সমাপ্ত কৰিলোঁ এতিয়া তিনি আৰু চাৰি তোমালোকৰ কুৱেশ্যন তোমালোকৰ আন এটা ভিডিঅ'ত তোমালোকক দি আছোঁ